বৰপেটা ষ্টেচন পাই গ'লোঁ গাইছ। ৱেলকাম টু মাই নিউ ব্লগ। আজি মই ব্লগটো আৰম্ভ কৰিছোঁ ৰানিঙৰ পৰা গাইছ। এইফালে আগফালে চাব পাৰিছে ৰোহিত আছে আৰু এইফালে প্ৰীতম আৰু এইফালে মই গাইছ। আজি ৰানিংটো গাইছ একদম মানে 6 কিলোমিটাৰ ৰানিং কৰিম আৰু এইটো একদম ষ্টেচনলৈকে যাম আজি। আপোনালোকক চাব পাৰিবই ষ্টেচনলৈকে পূৰা যাম গাইছ। বৰপথাৰ ষ্টেচন গাইছ আৰু চাই থাকক ব্লগটো স্কিপ নকৰাকৈ আৰু চাই থাকক গাইছ। আমি গৈ আছোঁ পালোঁ গাইছ। এইফালে চাব পাৰিছে এইফালে তেল বিঅচি এটা নতুন খুলি আছে গাইছ। মোবাইলটো হিলি আছে গাইছ সেইকাৰণে গাইছ একদম ভালকৈ উঠাব নোৱাৰোঁ দৌৰি আছোঁ যে গাইছ। আৰু এইফালে চাব পাৰিছে জিৰণি ধাবাটো পালোঁহি আৰু এইফালে চাব পাৰিছে এইটো চিলনীজান আৰু বৰপথাৰ যোৱা মানে ৰাস্তাটোতে আছে ৰাইট চাইডত এফালৰ পৰা যাওঁতে। আৰু এইটো জিৰণি ধাবাৰ চাইনবোৰ্ডখন আৰু এনেকৈ জিৰণি ধাবাখন গাইছ চাব পাৰিছে। আৰু এইটো জিৰণি ধাবা চাইনবোৰ্ডখন বেনাৰখন কুঁৱলী গাইছ ইমান গিৰি আছে চাব পাৰিছে। আজি সদায় নিগিৰে গাইছ আজি বহুত দিন পিছত অলপ চলপ গিৰি আছে আৰু এইফালে নাই এইফালে কুঁৱলীটো এইফালে অলপ আছে। আৰু ব'লক এতিয়া আগলৈ চাই থাকক মই ইয়াতে গাইছ। আমি ইমানলৈকে আহি পালোঁ। এইটো গাইছ এইটো হিৰৰ ডিলাৰ হয় গাইছ বৰপথাৰৰে হয়। আৰু এইফালে চাব পাৰিছে ছেকেণ্ড হেণ্ড গাড়ীও ইয়াত বিকে ল'বলৈ আহিব পাৰে আপোনালোক। ইয়াত চাব পাৰিছে হিৰৰ ডিলাৰ দয়াং অটো চাব পাৰিছে গাইছ। আৰু ইয়াৰ লগতে এটা তেল বিঅচি আছে গাড়ী ডাইৰেক্ট লৈ কিনে গাইছ ইয়াত তেল ভৰাই ল'ব। আৰু এইফালে চাব পাৰিছে গাইছ তেল বিঅচিটো এইটো ইণ্ডিয়ান অইল এইটো গাইছে। আমি ইমানলৈকে আহি পালোঁ। ইমানলৈকে আহি পালোঁ মই এইফালে আৰু প্ৰীতমো আছে গাইছ চাব পাৰিছে এইটো তেল বিঅচিটো আগলৈ চাই থাকক। আহি পালোঁ এইটো গাইছ এইফালে সৰুপথাৰ যায় গাইছ এইফালে আৰু এইফালে যায় ষ্টেচন গাইছ। আৰু এইফালৰ পৰা আমি আহিলোঁ গাইছ চাব পাৰিছে গাইছ। আৰু এইটো হ'ল দুৰ্গা মন্দিৰ হয় গাইছ ইয়াত পূজা হয় দুৰ্গা পূজাৰ। আৰু এইফালে চাব পাৰিছে আমি এতিয়া এইফালে যাম আৰু গাইছ ব'লক আমি যাওঁ এইফালে গাইছ। এইফালৰ পৰা ষ্টেচন যাব পাৰে এইফালৰ পৰা যাব পাৰে এইফালে শ্বৰ্টকাটো হয় আৰু এইফালেও যাব পাৰে গাইছ দুইফালে যাব পাৰে। আৰু আমি এতিয়া যামেই আৰু আমি দুইজন গৈ আছোঁ গাইছ খোজকাঢ়ি গৈ আছোঁ অলপ অলপ কৰি দৌৰোঁ গাইছ। পূৰা ঘামি গ'লোঁ চাব পাৰিছে পূৰা ঘামি গ'লোঁ আজি ইমান ঘমা নাই পূৰা পানী ওলাই ঘাম পানী। আৰু এতিয়া চব বন্ধ গাইছ 10টা ফালে খোলে চব দোকানকেইটা 10টা এতিয়াতো গাইছ টাইম বেছি হোৱা নাই 5:30মান হ'ল গাইছ। আৰু ব'লক আমি গৈ আছোঁ ৰোহিতো আহিব এতিয়া পিছফালে আহি আছে। ব'লক গাইছ বৰপথাৰটো এনেকৈ চাব পাৰিছে গোটেই গাইছ। আমি আহিলোঁ বৰপেটা ষ্টেচন পাই গ'লোঁ গাইছ চাব পাৰিছে গাইছ। এইফালে গোটেই টমটম আছে আৰু এই প্ৰীতমো আছে মই আছোঁ এইফালে গাইছ। আৰু ব'লক আমি ষ্টেচনৰ ভিতৰৰ ফালে দেখাওঁ গাইছ মানুহ বেছি আছে চুপচাপ গাইছ ভিডিঅ'টো কৰিম গাইছ চাব পাৰিছে গাইছ। বৰপেটা ষ্টেচন আহি পালোঁ চাব পাৰিছে এইফালে চাব পাৰিছে গাইছ এইফালে প্ৰীতম আছে এনেকৈ হয় বৰপেটা ষ্টেচনটো। এইফালে চাব পাৰিছে এইফালে বহিব জগা দিলে গাইছ। আৰু এইফালে এতিয়া মাত্ৰ মালগাড়ী এটা গ'ল এতিয়া ট্ৰেইন আহিব গাইছ ইণ্টাৰচিটি এক্সপ্ৰেছ আহিব লিডু ইণ্টাৰচিটি এক্সপ্ৰেছ। আৰু এনেকৈ ষ্টেচনটো গাইছ চাব পাৰিছে গাইছ। আজিৰ ব্লগটো ইয়াতে এণ্ড কৰিছোঁ আৰু ব্লগটো ভাল লাগিলে গাইছ ছাবস্ক্ৰাইব লাইক কমেণ্ট কৰি দিব। মোৰ ছাবস্ক্ৰাইব বঢ়া নাই গাইছ অলপ সহায় কৰি দিয়ক। এটা ছাবস্ক্ৰাইব বাঢ়িলে এটা অলপ ভাল লাগে মনটো ভাল লাগে গাইছ সেইটোৱে। আৰু আজিৰ ব্লগটো এই দলঙতে খতম কৰিছোঁ বাই বাই গাইছ।